তিনিচুকীয়া সমৰিত চিকিৎসালয়ত অঘটন। সামৰিক চিকিৎসালয়ত সন্তান প্ৰসৱৰ বাবে চিকিৎসাধীন হৈ আছিল, কিন্তু দুৰ্ভাগ্যবশতঃ কালি নিশা প্ৰায় 11 বজাত প্ৰসূতি মাতৃগৰাকীয়ে নৱজাতক সন্তান জন্ম হোৱাৰ এঘণ্টাৰ ভিতৰতে মৃত্যুক আঁকোৱালি ল'ব লগা হয়। পৰিয়ালৰ লোকে জানিবলৈ দিয়া অনুসৰি ডাক্তৰ মনোজ দুৱৰা প্ৰসূতিগৰাকীৰ চিকিৎসাৰ দায়িত্বত আছিল। আজি মৃত প্ৰসূতি মাতৃগৰাকীৰ পৰিয়ালবৰ্গৰ লগতে তিনিচুকীয়া আঞ্চলিক গোৰ্খা ছাত্ৰ সন্থাই তিনিচুকীয়া অসামৰিক চিকিৎসালয়ত উপস্থিত হৈ উক্ত ঘটনাৰ সন্দৰ্ভত চিকিৎসালয়খনৰ অধীক্ষকৰ সৈতে আলোচনা কৰাৰ লগতে আৰক্ষীৰ লগতে জিলা প্ৰশাসনক বিষয়টোৰ উচিত তদন্ত কৰিবলৈ দাবী জনায়। আজি মই বহুত বিপদত আছোঁ আৰু আজি লগাই টোটেল 9 হ'ল আমাৰ বহা ইয়াতে। ডক্টৰে ক'লে কি কৰিব ক'লে আপোনাক ডক্টৰে পইচা দিছিলে নেকি? অঁ পইচা দিছিলে 4,500 যে গাড়ী বি বন্দবস্ত কৰি দিছোঁ বুলি ক'লে, ৰাতি ৰাতি ঘৰলৈ যা বুলি ক'লে। আৰু ৰাতি কেলে ঘৰলৈ লৈ যাবলৈ কৈছিলে আচলতে? ৰাতি মানুহটো নাই কওঁ তাৰপিছত মানে আপোনাক এম্বুলেঞ্চ ডক্টৰে ঠিক কৰি দিছে আৰু 4,500 আপোনাক দিছে। অঁ তাৰপিছত এম্বুলেঞ্চত আপোনাক ঘৰলৈ লৈ যাবলৈ কৈছে। মোৰ তেতিয়া মোৰ একো হঁচেই নাই। যেতিয়া মানুহজনী ঢুকালে তেতিয়া মোৰ কেনেকুৱা লাগিলে মই ক'ব নোৱাৰোঁ। কি বিচাৰিছে মোক? কিবা খুবেই কিবা মোক ন্যায় লাগে, মোক ন্যায় লাগে, মোক কিবা জিলা প্ৰশাসনক কি ক'ব, পুলিচক কি ক'ব? পুলিচকো মই ন্যায় লাগে বুলি ক'ম, জিলা প্ৰশাসনকো মই কৈছোঁ ন্যায় মোক লাগে বুলি ক'ম। মোৰ ঘৰ দুলিয়াজান বৰবা তিনিআলি বাণীবস্তি মোৰ ঘৰ, এই তিনিচুকীয়া জিলা ডিব্ৰুগড়ৰ পৰা দুলিয়াজানৰ বাণীবস্তিৰ পৰা তিনিচুকীয়া অসমীয়া চিকিৎসালয়লৈ ইয়াতে ঘটনা ধৰি ইয়াতে আছিল। অঁ 9 লগাই ইয়াতে আছো মই। গোৰ্খা ছাত্ৰ সন্থা তিনিচুকীয়া আঞ্চলিক সমিতি আজি তিনিচুকীয়া চিভিল হস্পিটেলত আজি আহি উপস্থিত হৈছে। কাৰণ হৈছে কালি যি ঘটনা ইয়াত ঘটি গ'ল, দুলিয়াজান মানিবস্তিৰ শকুন্তলা লিম্বুৰ এজন পেচেণ্ট ইয়াত প্ৰায় আপোনাৰ 9 ধৰি ইয়াত এডমিট হৈ আছিলে। কিন্তু তেতিয়া ডক্টৰে ক'লে যে অপাৰেশ্যন কৰিব লাগিব, কিন্তু অপাৰেশ্যন কৰাৰ আগত গোটেইখিনি টেষ্ট কৰিছিলে, আপোনাৰ যি খিনি যাৱতীয় টেষ্ট হ'ব কৰিব লাগিছিলে গোটেইখিনি কৰিছিলে, গোটেইখিনি একদম অ'কে আছিলে। কিন্তু অপাৰেশ্যন কৰাৰ পাছত 1 পাছতে মানে এনেকুৱা এটা চিচুৱেশ্যন তাত মানে হৈ গ'ল, যাতে মানে তাত মানে প্ৰাণটো মানে হেৰুৱাবলগীয়া হৈছে। গতিকে আমি ডক্টৰৰ লগত পতাৰ পাছত আমি সন্দেহ কৰিছোঁ যে তাত নিশ্চয় ডক্টৰে কিবা গাফিলতি হৈছে, আৰু আমি পেচেণ্টৰ এটেণ্ডেঞ্চ পৰা আমি জানিব পাইছোঁ যে তেওঁলোকে ভালদৰে ৰেছপন্স কৰা নাই, ডক্টৰে ভালদৰে ৰেছপন্স কৰা নাই। যিহেতু আমি ডক্টৰক এটা ভগৱানৰ এটা দৰ্জা দিওঁ আমি, গতিকে ডক্টৰো আমাৰ লগত ভালদৰে এটা ৰেছপন্স দিব লাগে যে অপাৰেশ্যন পাছত পেচেণ্টৰ স্বাস্থ্যটো কেনেকুৱা, যদি কিবা ক্ৰিটিকেল হৈছিলে তেনেহ'লে ডক্টৰক আমাক ক'ব লাগিছিলে, কিন্তু সেনেকুৱা ধৰণৰ একো আমি ৰেছপন্স পোৱা নাই। গতিকে আমি ক'ব বিচাৰিছোঁ আজি গোৰ্খা সম্প্ৰদায়ৰ এজন পেচেণ্টৰ এনেকুৱা অৱস্থা হৈছে। কালিৰ দিনত অসমত থকা বিভিন্ন জাতি জনগোষ্ঠী আছে, সিহঁতৰ ওপৰতো এনেকুৱা হ'ব পাৰে। গতিকে এনেকুৱা ধৰণৰ ঘটনা আগন্তুক দিনক নহওক তাৰে আমি কামনা কৰিছোঁ, আৰু প্ৰশাসনক আমি দাবী জনাইছোঁ যে আপোনালোকে এই বিষয়টো লৈ পিনে উচিত তদন্ত কৰক, নহ'লে আমি গোৰ্খা ছাত্ৰ সন্থা তিনিচুকীয়া আঞ্চলিক সমিতি হৈ আগন্তুক দিনত প্ৰতিবাদী কাৰ্যসূচী হাতত ল'বৰ কাৰণে বাধ্য হ'ম। ধন্যবাদ। তিনিচুকীয়াৰ পৰা কমল হাজৰিকাৰ প্ৰতিবেদন, সজ দ্য ৰিয়েলিটি।